রোজা রাখি 60 বছর উদ্ধর এগৰাকী মহিলায় কান্দিছে। মহিলাগৰাকীৰ কান্দন দেখি আপুনিও কান্দি উঠিব। জমিয়তৰ সভাপতিৰ নাম লৈ হুকুকাই কান্দি উঠিল মহিলাগৰাকী। হয়, এয়া চাওক, এক বিশাল খাদ্য সামগ্ৰী এইদৰে সাজু কৰি ৰখা হৈছে। খাদ্য সামগ্ৰীখিনি এনে লোকৰ বাবে সাজু কৰি ৰখা হৈছে যিসকলৰ ঘৰত আজি ইফতাৰ কৰিবলৈ এপোৱা চাউল পৰ্যন্ত নাই। সঁচাকৈ এক আৱেগিক দৃশ্য, যি দৃশ্য দেখি সকলোৱে কান্দিছে। এয়া উচ্চেদিতৰ বিননি। তেওঁলোকৰ কান্দোন শুনিবলৈ এইখন পৃথিৱীত কোনো নাই। উচ্ছেদ হোৱাৰ প্ৰথম দিনৰে পৰা আজিৰ তাৰিখলৈকে এই দুৰ্ভগীয়াসকলৰ কাষত থিয় হোৱা একমাত্ৰ ব্যক্তিজনেই হ'ল অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মস্তাক আনফৰ চাহাব। চাওক, এক বিশাল খাদ্য সামগ্ৰীৰ মাজত মই আছোঁ। বিশাল শ শ লোক মোৰ পিছফালে আছে, আপোনালোকক দেখিছে। ইয়াত জাঞ্জুৰ উচ্ছেদিত উচ্ছেদিত। ৰমজান মাহত প্ৰত্যেকজন ব্যক্তি ৰোজামুখত লৈ আছে, মই ৰোজামুখত লৈ আছোঁ। আৰু তেওঁলোকক আজিলৈকে, উচ্ছেদ হোৱাৰ প্ৰথম দিনৰ পৰা আজিলৈকে কোনে সহায় কৰা নাই। একমাত্ৰ মৌলানা মস্তাক আনফৰ নেতৃত্বাধীন অসম ৰাজ্যিক জমিয়তে সহায় কৰিছে। আজিও জমিয়তৰ দল আহি উপস্থিত হৈছে। চাচা, কিটা কৰিবা? কান্দি আছে, নোৱাৰিব বুলি কৈছে। এই চাওক, আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। এই চাওক, এই দৃশ্যাংশ আমি দেখুৱাইছোঁ। এয়া হ'ল অসম ৰাজ্যিক জমিয়তৰ উচ্ছেদ হোৱা মানুহখিনিৰ যিটো কষ্ট, আলাই আঁতনি, এইটো সকলোৱে আমি জানো। এই সময়ত শদিয়াৰ পৰা ধুবুৰীলৈকে য'ত য'ত উচ্ছেদ হৈছে, মৌলানা মস্তাক আনফৰ নেতৃত্বাধীন জমিয়তে প্ৰতিটো উচ্ছেদ পৰিয়ালৰ কাষত থিয় হ'বলৈ চেষ্টা কৰিছে, কৰিছেও। তাত হিন্দু মুছলমান সকলোৱে আছে। আজি আমি সেই পুৰণি ঠাই লামডিং সমষ্টিৰ, যিটো আপোনালোকে জানে লামডিং সমষ্টিৰ যে নকুটিত উচ্ছেদ হৈছিল, ইয়াতে উপস্থিত হৈছোঁ। অৰ্থাৎ ধাৰাবাহিকভাৱে উচ্ছেদিত মানুহখিনিক সহায় কৰি থকা হৈছে। লগতে বিশেষকৈ এই ৰমজান মাহত এই মানুহখিনিৰ কি অৱস্থা হ'ব তাৰ প্ৰতি লক্ষ্য ৰাখি মৌলানা মস্তাক আনফৰ চাহাবে আমাৰ জমিয়তৰ সকলোকে নিৰ্দেশনা জাৰি কৰিছে। আৰু তেখেতৰ নিৰ্দেশনা আৰু ব্যৱস্থাপনাত আজি আমি নকুটিৰ জাঞ্জুৰ ইয়াতে উপস্থিত হৈছোঁ। আপোনালোকে দেখিছে, শিবিৰৰ মানুহে বহুত কষ্ট কৰি আছে। ল'ৰা ছোৱালী আছে, আই মাতৃসকল আছে, বৃদ্ধসকল আছে, জ্যেষ্ঠসকল আছে, বেমাৰীসকল আছে, তেওঁলোকৰ আমি খবৰ লৈছোঁ। আৰু বিশাল এটা খাদ্য সামগ্ৰীৰ ব্যৱস্থা কৰা হৈছে।